শিক্ষার্থী বন্ধুসকল আৰু শিক্ষকসকল আজি আমি এই ভিডিঅ' পাঠটোত এটা গুৰুত্বপূৰ্ণ বিষয় হেলথ এণ্ড হাইজিন অৰ্থাৎ স্বাস্থ্য আৰু স্বাস্থ্যবিধি এই সম্পৰ্কে আলোচনা কৰিম। এই পাঠটোৰ উদ্দেশ্যই হৈছে আমাৰ যিসকল অংগনবাদী কৰ্মী আছে বা যিসকলে প্ৰাপ্য প্ৰাথমিক শিক্ষাত শিক্ষক হিচাপে কৰ্মৰত, তেখেতসকলে যাতে গুৰু শিশুৰ বিকাশৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ প্ৰভাৱ পেলোৱা বা শিশুৰ স্বাস্থ্যৰ বিকাশত গুরুত্বপূর্ণভাবে প্রভাব পেলোয়া স্বাস্থ্য আর এই স্বাস্থ্যবিধি সমূহের বিষয়ে অবগত করা, ইয়ার গুরুত্ব সম্পর্কে বুঝা আর এই সমূহ যাতে সঠিকভাবে আমার শিশুসকলক সরুকালের পরে শিকাব পারি তার একটা উদগনিমূলক ব্যবস্থা করা। আসুন আমি এই ভিডিও পাঠটোত অংশগ্রহণ করিনো কি কি শিকিব পারি। আমি এই ভিডিও পাঠটো গ্রহণ করে আমি স্বাস্থ্যর ধারণা সম্পর্কে এক মতামত দিব পাৰিম আৰু এক স্বাস্থ্যৰ আমাৰ জীৱনত গুৰুত্ব কি এই সম্পৰ্কে আমি ক'ব পাৰিম। আৰু আমি এই ভিডিঅ' পাঠটিৰ জৰিয়তে স্বাস্থ্যবিধি বা হাইজিন মানে কি আৰু ইয়াৰ আমাৰ জীৱনত গুৰুত্ব কি এই সম্পৰ্কে ক'ব পাৰিম। আৰু আমি এই যিবোৰ স্বাস্থ্যবিধি এই বিধিসমূহ পালন কৰিবলৈ গঢ়িব লগা সঠিক যিবোৰ আমাৰ অভ্যাস এই অভ্যাসবোৰ আমি প্রয়োগ করব পাৰিম। তার উপরেও আমার যে পরিবেশীয় পরিষ্কার পরিচ্ছন্নতা আর ইয়ার গুরুত্ব সম্পর্কে কব পাৰিম। এটা হেলথ এন্ড হাইজিন বা স্বাস্থ্য আর স্বাস্থ্যবিধি বলে কোথায় দুটা গুরুত্বপূর্ণ দিক আমার জীবনের জড়িত হয়ে আছে। আর এই দুইটা কথায় অর্থাৎ হেলথ আর হাইজিন এই দুইটায় আমাক সঠিকভাবে আমাক সুস্বাস্থ্য বর্তাই রক্ষা বা এক সফল জীবন যাপন করাত সহায় করে। সফল জীবন এই কারণে কোয়া হয়েছে যে আমার স্বাস্থ্যক ধন বলে কোয়া হয়েছে আর এটা সুস্থ শরীর ভগবানের দান বলে কোয়া হয়েছে। যদিও ভগবানের দান বলে কোয়া হয়েছে কিন্তু সুস্থ শরীরটা অর্জন করব এটা লগা বস্তু। আর এই সুস্থ শরীর বা সুস্বাস্থ্য বর্তাই রখা বা এক অর্জন করার ক্ষেত্রে কিছু সঠিক স্বাস্থ্যবিধি আমি মানি চলিব লাগে। গতি সৰুৰে পৰা শিশুসকলৰ মনত যাতে বা শিশুসকলৰ মাজত সঠিক স্বাস্থ্যবিধি গঢ় লৈ উঠা বা স্বাস্থ্যৰ প্ৰতি সচেতনতা অনা আদি কামবোৰ আমি সৰুৰ পৰাই কৰিব লাগিব। আৰু নকলো হ'ব যে শিশুৰ শৰীৰ বা স্বাস্থ্য বিকাশ নিৰ্ভৰ কৰে শিশুৰ মাতৃৰ স্বাস্থ্যৰ ওপৰত আৰু শিশুৱে বাস কৰা পৰিৱেশৰ ওপৰত। এতিয়া স্বাস্থ্য বুলি ক'লেনো আমি কি বুজো? স্বাস্থ্য হ'ল সেইটো শাৰীৰিক বা মানসিক অৱস্থা এজন ব্যক্তিৰ যিটো নৰ্মেলি আমি ফ্রি ফ্ৰম ইলনেছ অৰ ইনজুৰি অৰ্থাৎ আমাৰ শৰীৰৰ সেইটো মানসিক বা শাৰীৰিক অৱস্থা যিটোক আমি স্বাস্থ্য বুলি কওঁ। আৰু সাধাৰণতে এই স্বাস্থ্য সাধাৰণতে তেতিয়াই আমি সুস্বাস্থ্য বুলি কওঁ যেতিয়া বেমাৰ আজাৰ নাথাকে বা কোনো আঘাত বা তেনেধৰণৰ কোনো বা অসুবিধা শাৰীৰিক অসুবিধা নাথাকে। কিন্তু কেৱল অসুখ বিসুখৰ পৰা বা আঘাতবিহীন এটা জীৱনকে আমি আকৌ স্বাস্থ্য বুলি ক'ব নোৱাৰোঁ। গতিকে এটা সুস্বাস্থ্য বুলি কওঁতে আমি যেনেকৈ আমাৰ শৰীৰটোৱে সুস্থভাৱে সঠিকভাৱে কামবোৰ কৰাটো বুজায় লগতে এটা আমাৰ কমপ্লিট আমাৰ শৰীৰ শাৰীৰিক মানসিক আৰু সামাজিক এটা অৱস্থাকো বুজায় যিটোত আমি সঠিকভাৱে আমাৰ সঠিক শাৰীৰিক স্বাস্থ্য সঠিক মানসিক অৱস্থা আৰু সঠিক সামাজিক এটা পৰিৱেশৰ কথাও ইয়াতে সামৰি লোৱা হৈছে। কাৰণ আমি যদি শাৰীৰিকভাৱে সুস্থ কিন্তু মানসিকভাৱে অসুস্থ হ'লেও আমি জীৱনত সফল হ'ব নোৱাৰিম। আমি শাৰীৰিক মানসিকভাৱে তেতিয়াহে সুস্থ হৈ থাকিম যেতিয়া আমাৰ সামাজিক পৰিৱেশটো সুস্থ হৈ থাকিব বা প্ৰাকৃতিক পৰিৱেশটো সুস্থ হৈ থাকিব। সেইকাৰণে কেৱল ৰোগবিহীন বা কোনো শাৰীৰিক ক্ষয়ক্ষতিপূৰ্ণ নথকা এটা শৰীৰকে আমি স্বাস্থ্য বুলি ক'ব নোৱাৰোঁ। নকলেও হ'ব শিশুৰ স্বাস্থ্য আৰু এজন প্ৰাপ্তবয়স্ক মানুহৰ স্বাস্থ্যৰ মাজত তফাত আছে। এইকাৰণে যে শিশুৰ স্বাস্থ্য বুলি কওঁতে বা ইয়াৰ গুৰুত্বটো এইকাৰণেই বেলেগ কাৰণ সেইটো এটা বিকাশশীল ষ্টেজত আছে অৰ্থাৎ এটা এই শিশু এটা বিকাশ হ'বলৈ গৈহে আছে, পূৰ্ণাংগ হোৱা নাই। আৰু সৰুকালতেই তেওঁ যিটো বিকাশৰ আৰম্ভণি হৈছে সেইটো হৈছে তেওঁৰ ভৱিষ্যত জীৱনৰ এটা ফাউণ্ডেশ্যন, এটা ভেটি। সেইকাৰণে যিহেতু শিশুৰ
গ্রোথ বা বর্ধনৰ কথা আছে, বিকাশৰ কথা আছে, আৰু এই বৰ্ধন আৰু বিকাশৰ বাবে যিটো ভেটি লাগে, যিটো ফাউণ্ডেশ্যন লাগে, সেইটো এই সৰু কালতেই গঢ় লৈ উঠে। সেইকাৰণে শিশুৰ স্বাস্থ্যৰ বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ আৰু ইয়াৰ ফল দীৰ্ঘম্যাদী ৰূপত আমি দেখিবলৈ পাওঁ। গতিকে আমি এটা শিশুক তেতিয়া সুস্বাস্থ্যৱান বুলি ভাবোঁ যেতিয়া তাৰ কোনো ধৰণৰ অসুখ বিসুখ নাথাকে। আৰু এই এক সুস্বাস্থ্য পাবলৈ হ'লে নকলেও হ'ব, শিশুৰ সঠিক পুষ্টি লাগিব আৰু এক বেলেঞ্চ মেণ্টেল আৰু ইমোশ্যনেল পৰিৱেশ লাগিব। অৰ্থাৎ শিশুৱে সঠিক মানসিক খাদ্যও পাব লাগিব শাৰীৰিক খাদ্যৰ লগতে, আৰু শিশুৰ যিবোৰ আৱেগ, এই আৱেগসমূহো সঠিকভাৱে যাতে আমি আমাৰ পৰিয়ালৰ লোকসকলে বা অভিভাৱকে বুজে বা সেইবোৰৰ বিকাশৰ সুবিধা দিয়ে, এই কথাখিনিও ইয়াত খুব গুৰুত্বপূৰ্ণ। এতিয়া শিশুৰ স্বাস্থ্যৰ ওপৰত যিহেতু মাতৃৰ স্বাস্থ্য অনেক নিৰ্ভৰশীল, এই ক্ষেত্ৰত এটা অতি গুৰুত্বপূৰ্ণ উপাদান হৈছে মাকৰ গাখীৰ। মাকৰ গাখীৰ শিশুৰ বাবে অত্যন্ত পুষ্টিকৰ উপাদান, যাৰ জৰিয়তে শিশুৰ বৃদ্ধি বা শিশুৰ বিকাশ, শিশুৰ ৰোগ প্ৰতিষেধক ক্ষমতা বা শিশুৰ অন্যান্য বিকাশসমূহ সুনিশ্চিত কৰে। গতিকে মাকৰ গাখীৰক এক পূৰ্ণ পুষ্টি সম্পন্ন এক খাদ্য হিচাপে সৰ্বগ্ৰহণযোগ্য, আৰু শিশুৱে যাতে সঠিক সময়ত মাকৰ গাখীৰ খাবলৈ পায় সেইটো আমি সুনিশ্চিত কৰাটো অত্যন্ত দৰকাৰী। তাৰোপৰিও শিশুক এক খুব নিৰাপদ, এক খুব সুন্দৰ পৰিৱেশত, এক সুন্দৰ চাৰিওফালৰ পৰা শাৰীৰিক মানসিক বিকাশৰ পৰিৱেশ থকা এক পৰিৱেশত ডাঙৰ দীঘল কৰাটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা। কাৰণ শিশু তেতিয়াহে বিকাশ হ'ব পাৰিব যেতিয়া তাৰ চাৰিওকাষটো তাৰ বিকাশৰ উপযোগী পৰিৱেশ বা পৰিষ্কাৰ পৰিচ্ছন্নতা বা তেনেধৰণৰ পৰিৱেশ থাকে য'ত শিশুটোৱে কোনো ধৰণৰ মেলট্ৰিটমেণ্ট, দুৰ্ব্যৱহাৰৰ সন্মুখীন নহয়, কোনো ধৰণৰ নিগেটিভ বা ঋণাত্মক সমস্যাৰ বা অসুবিধাৰ সন্মুখীন নহয়, তেতিয়াহে এটা শিশু প্ৰকৃততে সঠিক বিকাশ সম্ভৱ হ'ব পাৰে। এই ক্ষেত্ৰত আমি আগতেও কৈছো যে মাতৃৰ স্বাস্থ্যই হৈছে শিশুৰ স্বাস্থ্য। সেইকাৰণে আমাৰ অংগনবাদী, আমাৰ যিসকল কৰ্মী আছে তেখেতসকল এই ক্ষেত্ৰত অভিজ্ঞ, তেখেতসকল এই ক্ষেত্ৰত জড়িত, তেখেতসকলে শিশুৰ মাতৃৰ স্বাস্থ্যৰ লগতো জড়িত হৈ থাকে। কাৰণ আমি যদি মাতৃৰ স্বাস্থ্য অক্ষুণ্ণ নাৰাখো, মাতৃৰ স্বাস্থ্যৰ যতন নাৰাখো, তেনেহ'লে আমি কেতিয়াও সুস্থ সবল শিশু লাভ কৰিব নোৱাৰিম। গতিকে শিশুৰ প্ৰত্যেকটো বিকাশ, তাৰ বৌদ্ধিক বিকাশেই হওক, শাৰীৰিক বিকাশেই হওক বা অন্যান্য বিকাশসমূহ, সকলো নিৰ্ভৰ কৰে মাতৃৰ স্বাস্থ্যৰ ওপৰত। যদি মাতৃগৰাকীয়ে শিশুক প্ৰয়োজনীয় পুষ্টি তেখেতৰ গৰ্ভকালীন অৱস্থাত দিব পাৰে, তেনেহ'লে শিশুৰ সঠিক ব্ৰেইনৰ বিকাশ, শিশুৰ সঠিক ওজন, জন্মৰ সময়ত ওজন অৰ্জন, আৰু জন্মৰ সময়ত বিভিন্ন সময়ত দেখা দিয়া যিবোৰ ত্ৰুটি, শিশুৰ দেহত দেখা দিয়া ত্ৰুটি, সেইসমূহৰ পৰা মুক্ত হ'ব পাৰিব। সেইকাৰণে মাতৃৰ সঠিক স্বাস্থ্য সুৰক্ষা, অৰ্থাৎ মাতৃৰ স্বাস্থ্যৰ সুৰক্ষাৰ যিটো সুনিশ্চিতকৰণ, সেইটোৱেহে শিশুৰ স্বাস্থ্যৰ সুনিশ্চিতকৰণ কৰিব। সেইকাৰণে এগৰাকী মাতৃক তেখেতৰ যেতিয়া তেখেতে গৰ্ভধাৰণ কৰি থাকে সেই পিৰিয়ডটোত তেখেতক আমি এটা বেলেঞ্চ ডায়েট যিটো কয়, য'ত আমি ভেৰাইটি অফ ফুড, বিভিন্ন প্ৰকাৰৰ ফুড, য'ত তেওঁ কাৰ্বহাইড্ৰেট, প্ৰটিন, ভিটামিন, আইৰণ আদি পাব পাৰে, ফলিক এচিড পাব পাৰে, তাৰ উপৰিও মাতৃগৰাকীয়ে যাতে সেই সময়ত সাধাৰণ কিছুমান এক্সাৰচাইজ কৰিব পাৰে, এটা সুস্থ জীৱন ধাৰণ কৰিব পাৰে, যাৰ জৰিয়তে তেওঁৰ যিটো অনাগত শিশু, সেই শিশুটো এক সঠিক ওজন অৰ্জনত, সঠিক বিকাশ অৰ্জনত প্ৰতিটো ক্ষেত্ৰতেই অৰিহণা যোগাব। অৱশ্যে প্ৰেগনেঞ্চিৰ সময়ত কিছুমান স্বাস্থ্য সম্পৰ্কীয় ৰিস্ক আমি দেখিবলৈ পাওঁ, এইবোৰ অত্যন্ত স্বাভাৱিকভাৱে আহে। এতিয়া আমাৰ দায়িত্ব হৈছে যে এই যিবোৰ হেলথ ৰিস্ক ডিউৰিং প্ৰেগনেঞ্চি আমাৰ থাকে, সেইবোৰ যাতে আমি কমাব পাৰোঁ। বিশেষকৈ হাইপাৰটেনশ্যন থাকে, হাৰ্ট ডিজিজৰ কথাও থাকে, ইয়াতে ডায়েবেটিছৰ কথাও থাকে, ডিপ্ৰেশ্যন, ইণ্টিমেট পাৰ্টনাৰ ভাইলেঞ্চ থাকে, জেনেটিক কণ্ডিশ্যনো থাকে, ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজৰো সমস্যা থাকে, মাদক দ্ৰব্যও থাকিব পাৰে বা টবাকো, এলকহল, এনেকুৱা ধৰণৰ
inadequate nutrition, অপর্যাপ্ত পুষ্টিও হ'ব পাৰে, আনহেলদি ৱেটো হ'ব পাৰে। গতিকে ডিউৰিং প্ৰেগনেঞ্চি যাতে মহিলাগৰাকীয়ে এই ধৰণৰ যিবোৰ হেল্থ ৰিস্ক আমি আজি ইয়াত উল্লেখ কৰিছোঁ সেইবোৰৰ যাতে সন্মুখীন নহয়, তাৰ কাৰণে আশাকৰ্মী হওক, আমাৰ অংগনবাদী কৰ্মীসকলেই হওক, সেই কথাবোৰৰ প্ৰতি লক্ষ্য ৰাখি যদি কোনো মহিলাৰ ক্ষেত্ৰত এনেধৰণৰ চিমটম দেখা পায়, লগে লগে তেওঁলোকৰ যিটো ৰেফাৰেল ছাৰ্ভিচ আছে, সেই ৰেফাৰেল ছাৰ্ভিচৰ মাধ্যমেদি সেই মাতৃগৰাকীক সঠিক পৰামৰ্শ দি সঠিক স্থানত তেওঁৰ চিকিৎসাৰ ব্যৱস্থা কৰা বা প্ৰতিষেধকৰ ব্যৱস্থা কৰাটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু প্ৰয়োজনীয় কাম। গতিকে এই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ কথা আমি সকলোৱে মনত ৰাখিব লাগে যে যদি কোনো ক্ষেত্ৰত গৰ্ভত থকা অৱস্থাত এটা শিশুৰ বিকাশ সঠিক সময়ত সঠিকভাৱে হোৱা নাই বা শিশুটিৰ যাতে সঠিক সময়ত সঠিক পৰীক্ষাৰ মাধ্যমেদি তাৰ শাৰীৰিক নিখুঁততা বা কোনো খুঁত ক্ষয় ক্ষতি যদি দেখা যায়, তেনেহ'লে তাক অতি সোনকালে চিনাক্তকৰণ কৰি তাৰ সঠিক চিকিৎসা কৰি শিশুটোক নৰ্মেল এটা শিশু হিচাপে জন্ম হোৱাৰ ক্ষেত্ৰত, স্বাভাৱিক এক শিশু হিচাপে জন্ম হোৱাৰ ক্ষেত্ৰত আমি সকলোৰে দায়িত্ব আছে। গতিকে এই ক্ষেত্ৰত আমাৰ অংগনবাদী আমাৰ কৰ্মীসকলৰো যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে। ইয়াৰ উপৰিও শিশুৰ স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰভাৱ পেলোৱা আমাৰ যিবোৰ পৰিৱেশীয় আৰু সামাজিক কথা, যেনে কেনেধৰণৰ হেলথ কেয়াৰ ছাৰ্ভিচ আমাৰ মাতৃসকলে পাইছে বা কেনেধৰণৰ ডিউৰিং প্ৰেগনেঞ্চি কেনেধৰণৰ ইণ্টাৰভেনশ্যন ছাৰ্ভিচ তেখেতসকলে পাইছে, আইৰণ টেবলেট খোৱাৰ কথাকেই ধৰক বা পুষ্টিকৰ খাদ্য পোৱাৰ ক্ষেত্ৰতেই হওক, বিভিন্ন চৰকাৰী সা সুবিধা কেনেকৈ তেওঁলোকে লাভ কৰিব পাৰিছে আৰু তেওঁলোকে কেনেধৰণৰ ছ'চিয়েল ছাপোৰ্ট পাইছে বা তেওঁলোকৰ দৈনন্দিন প্ৰয়োজনসমূহ কেনেকৈ বিভিন্ন গভৰ্ণমেণ্ট বা ছ'চিয়েল ছাপোৰ্ট ছাৰ্ভিচৰ যোগেদি তেওঁলোকে লাভ কৰিছে, ইত্যাদি কথাবোৰো অত্যন্ত গুৰুত্বপূৰ্ণ কথা, যিবোৰে এটা সুস্থ সবল শিশু জন্ম হোৱাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। গতিকে আমি এই আলোচনাৰ পৰা এটা কথা গম পালো যে আমাৰ শিশুৰ স্বাস্থ্য অৰ্জনৰ ক্ষেত্ৰত, সুস্বাস্থ্য অৰ্জনৰ ক্ষেত্ৰত মাতৃৰ স্বাস্থ্য আৰু পৰিৱেশীয় অৱস্থাৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে, আৰু এক শিশুৰ সঠিক সুস্বাস্থ্য অৰ্জনৰ ক্ষেত্ৰত আমি এই দুইটা কথাই যাতে সঠিকভাৱে হয় বা সঠিকভাৱে আমি প্ৰতিপালন কৰিব পাৰোঁ তাৰ ওপৰত আমি নজৰ দিব লাগে। আহক এতিয়া আমি আমাৰ পৰৱৰ্তী পাঠত চাওঁ হাইজিন মানেনো কি বা স্বাস্থ্যবিধি মানেনো কি আৰু আমাৰ জীৱনত ইয়াৰ গুৰুত্ব কি বা শিশুৰ জীৱনত ইয়াৰ গুৰুত্ব কি।